এটা গোটেই প্লেন হয়। কাৰণ ডিচি আপোনাৰ নিজে দেখা পাইছে, ডিচিৰ এগেইনষ্টত মই ধাৰাবাহিক লিখি আছিলোঁ। লিখি তেখেতসকলে ৰাতি আপোনাৰ মানে ডিচি কোৱা মতে ইঞ্চিডেণ্টটো হৈছে ৰাতি 7টা বজাত। 3 দিন মনে মনে থাকিলে, 10 তাৰিখে মনত পৰিলে, অ' মই চোন FIR দিব লাগিছিলে। ৰাতি 12টা বজাত FIR দিছে। তো এতিয়া তেখেতে তাত ষ্টেটমেণ্টত নিজে যিখন FIR দিছে তাত লিখা আছে যে হেৰি বুলি আপোনাৰ আনঅথৰাইজড পাৰ্চন সোমাইছে, মই পঠোৱা বুলি কৈছে, 10 লাখ টকা ডিমাণ্ড কৰিছে। যদি আপোনাৰ ষ্ট্ৰং ৰুম প্ৰেমিছৰ ভিতৰত যদি এনেকুৱা আননোন মানুহ সোমাব পাৰে, আপোনাৰ ডিচি এগৰাকীক আপোনাৰ 10 লাখ ডিমাণ্ড দিব পাৰে, তেওঁ সেইমতে এৰেষ্ট কিয় নকৰিলে সেইজন মানুহক? এতিয়াতো মই বিচাৰিছোঁ সেইজন মানুহ মোক লাগে, কাৰণ এতিয়া মোৰ নামত যদি কোনোবাই পইচা বিচাৰিছে তো মোৰ সন্মানৰ কথা আছে না। মইতো ৰাস্তাত পৰিলা ব্যক্তি নহয়তো, ৰাজ্যৰ সন্মান কৰি আনিছোঁ, তো তেনেকুৱা ব্যৱহাৰ কৰিব নোৱাৰে। একজেক্টলি যথেষ্ট চিকিউৰিটি। আজি আপোনাৰ কিমান অলম'ষ্ট আপোনাৰ 20 দিন হ'ব হ'ল, কোনো মানুহ ওলাব নাই আজিলৈ, কোনো মানুহ ওলাব নাই। হয়তো দিছে মিছা কথা হৈছে, নহ'লে চিকিউৰিটি ব্ৰিজ হৈছে। এতিয়া যদি আমি দিছে তেখেতে আপোনাৰ ষ্টেটমেণ্ট দিছে আপোনাৰ কোৰ্টৰ সন্মুখত, তো তেখেতে যেতিয়া কোৰ্টৰ সন্মুখত ষ্টেটমেণ্ট দিছে, মানুহ গৈছে, তেতিয়াহ'লে চিকিউৰিটি ব্ৰিজ হৈছে। চিকিউৰিটি ব্ৰিজ হ'লে ই ভি এম যে টেম্পাৰ নহ'ব বা বেলেগ যে ই ভি এম লগাই দিয়ে কোনো, এইটো অলপ সন্দেহ আওতাত আহিবতো। একজেক্টলি যদি আননোন মানুহ সোমাই ডিচিক যদি ধন দাবী কৰিব পাৰে, তো এটা ই ভি এম চেঞ্জ কৰোঁতে কিমান টাইম লাগে আৰু এইটো ডিচিৰ ভাষ্য। ডেফিনেটলি ডেফিনেট, কাৰণ সেই মানুহ তেখেতে আজিলৈ সেই মানুহটো উদ্ধাৰ কৰিব পৰা নাই। আপুনি বেলেগ নালাগে, ডিচি এগৰাকী ডিষ্ট্ৰিক্টৰ হেড হয়, তেওঁক যদি ষ্ট্ৰং ৰুমৰ প্ৰিমেজৰ ভিতৰত গৈ যদি আপোনাৰ ধন দাবী কৰিব পাৰে, তেওঁকচোন ধমকি দি পেলাই ই ভি এম চেঞ্জ কৰি কৈ দিব পাৰিবচোন। এইটো আকৌ আচৰিত নহয়। তো মইতো বিচাৰোঁ গোটেই নলবাৰীত ৰিপল হ'ব লাগে, ডিচি এই ডিচিগৰাকী ছাছপেণ্ড হ'ব লাগে। স্পষ্টীকৰণত কি দিছে তেওঁলোকে? দেখিছে আমি এনকুৱাৰী কৰি একো নাপালোঁ। এনকুৱাৰী একো নাপাওঁ মানে কি হ'ল তাৰমানে কোনো মানুহ যোৱাই নাছিলে। এতিয়া ডিচিৰ ভাষ্য আৰু আপোনাৰ জিলাৰ তথ্য বিষয়া ভাষ্য দুয়োটা বেলেগ বেলেগ হৈ আছে। এতিয়া সত্য কোন তেওঁলোকে গম পাব।